Hey guys, welcome to Dory Vlogs. More video. আৰু হে আপোনালোকক দেখুৱাবলৈ গৈ আছো ৰাখৰ মূৰ্তি আৰু কি কি আহিছে আৰু কালি বৰ যেতু ৰাখ আজি বেলবৰণ গল মানে আজি যেতু বেলবৰণ আৰু কালি বৰ ৰাখ এইভাবে মই কি আপোনালোকক দেখুৱাবলৈ গৈ আছো আৰু যেতু আমাৰ ইয়াৰ ৰামজাত ৰাখ হয় এইভাবে মই মূৰ্তিনো কেনেকে বনাই আৰু হয়তো জানে আগৰ ভিডিঅ' বিলাকত কৈছিল আৰু ইতিয়া তাৰ লৈকে যাও আৰু আপোনালোকক দেখুৱাও কি পাৰো তো গাইছ ফাইনালি উলালো মানে আৰু ইফালে মূৰ্তি পে আছে আৰু ইলংছি তমনে আগতে গৈছে ইতিয়া বৰ্তমান মামাছৰ ঘৰৰ পৰা আহিবহি আৰু ইফালে আছে জিষ্ণু ভাই আৰু ইফালে আৰু I love Ramdia. আৰু বেছি কথা কৈ নাথাকো আৰু তাৰ আগতে এটা বস্তু দেখুৱাই লওঁ ৰ'ব আৰু তাৰ আগতে এইখিনি চাই লওক বৰা বৰা পেইণ্টিং কৰিছে একদম চাওক ভিতৰত যি আছিল চব দেখুৱালোৱে আৰু বাহিৰৰখিনি এতিয়া দেখুৱাই ৰ'ব আছে চিৰকিটো আৰু ইয়াতে কাম চলি আছে ৰিপেয়াৰিং মানে ৰিপেয়াৰিঙৰ কাম চলি আছে ইফালে কাপোৰৰ দোকান আছে গোটেইখিনি হ'ব আৰু ইয়াতে দোকান অহা নাই বাৰু আহিব আজি ৰাতিতে আহি যাব মই আগতে আপোনালোকক কৈছিলোঁ আৰু এইটো এটা বীজাণু এই বীজাণুটো মোৰ লগত থাকবই তাৰমানে সদায় আৰু ইফালে চিৰকিটাৰ এসোপা বস্তু আছে কিন্তু এতিয়া ভিতৰত যাব নোৱাৰোঁ এইচাৰে নেট মাৰি থৈছে সেইবাবে আৰু সেইটো চাইডেও তাৰমানে মাৰি থৈছে টিং চিং একেবাৰে সেইবাবে এতিয়া যাব নোৱাৰো একেবাৰে আৰু এইফালে পানী নহা নাও চলিছে এইখন পানী নহা নাও গাইজ আজি বাৰু দেখা নাপালোঁ আৰু কালি যিহেতু ৰাস কালি আপোনালোকৰ কাৰণে ভিডিঅ' বনাম ভালকৈ আৰু কালি ৰাস চাবলৈ আহি আছোঁ তহঁতে যাবি না তই তই ব্যক্তি ঘৰত ঘৰলৈ যায় আপোনালোকক লগ পাইছোঁ ৰ'ব ফাইনেলি ঘৰত আহি পালোঁ এতিয়া আৰু ঘৰত আহি পালোঁ হে ৰ'ব কিন্তু এতিয়া আৰু ভিডিঅ' বনোৱাৰ সময় নাই এতিয়া বল খেলিব যাওঁ বল খেলাত মানে ভিডিঅ' নবনাওঁ বল খেলি আহি পেলাই ভিডিঅ' বনাই আছোঁ ৰাতি কোনো ধৰণৰ আহা প্লেন নাছিল কিন্তু ইয়াতে মাতি মাতিবলৈ গ'ল সেইবাবে মই আহি গ'লোঁ ইফালে আছে নাওখন মই যে কৈছিলোঁ পানী নহা নাও এইখনে আৰু ইফালে ট্ৰেইনখন আছে আৰু এইখানে এখন গাড়ী আছে আৰু এইটো চকৰিটো বম চকৰিটো আৰু এইটো পাগলা গাড়ী আৰু এইখিনি আছে আৰু বেলেগ দেখুৱাবলৈ বস্তু নাই আৰু আগতে আৰু ৰাখিলে এখন আপোনালোকক দেখুৱাব আৰু ইফালে এখন নাও আছে চাওক যদি আজিতে যদি চব চব বস্তু দেখুৱাই দিওঁ কালিনো কি দেখাম সেনেকুৱা এখন কথা আৰু আজি ইমান এটা ভিডিঅ' বনাওঁ আৰু যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব